ধৰাৰ বুকুলৈ নামিল শৰৎ গ্ৰীষ্ম বৰ্ষা ঋতুক বিদায় দি প্ৰকৃতিয়ে এতিয়া শৰতক আদৰিছে নৈৰ পাৰে পাৰে কহুৱা ফুলিছে ৰিপৰিপ বতাহে গামন জোৰ পেলাইছে প্ৰকৃতিৰ বুকুত সৃষ্টি হৈছে নয়ন জোৰোৱা পৰিৱেশ প্ৰকৃতিৰ বুকুলৈ নামি আহিল শৰৎ যেন অন্ত পৰিল গ্ৰীষ্ম আৰু বৰ্ষাকালৰ সেই দিনবোৰ শান্ত হৈছে প্ৰকৃতি নৈৰ পাৰে পাৰে ফুলিছে কহুৱা উৎসৱ উদযাপনৰ বাবে নহাজেৰে দীপ্লিপজনী হৈ পৰিছে সমগ্ৰ প্ৰকৃতি এয়া শিৱসাগৰৰ পৰিৱেশ শিৱসাগৰৰ দিখৌ নৈৰ পাৰতো দেখা গৈছে এই নান্দনিক পৰিৱেশ শৰতৰ আগমনৰ বতৰালৈ ধৰিত্ৰীৰ দলিচাত ফুলিছে কহুৱা যেন নহাজেৰে নতুন হৈ পৰিছে প্ৰকৃতি হালি জালি কহুৱাই নাচিছে এই নান্দনিক পৰিৱেশে এতিয়া মন মুহিছে প্ৰকৃতি প্ৰেমীৰ এনে মনোমোহা পৰিৱেশত ডক্টৰ ভূপেন হাজৰিকাৰ কহুৱা বন মোৰ অশান্ত মন এই গীতটিয়ে প্ৰাণ পাই উঠিছে সঁচাই ফৰকাল আকাশৰ তলত আলসুৱা কহুৱাই এতিয়া হালি জালি নাচিছে বতাহৰ পৰশ পাই বাউলি হৈছে প্ৰকৃতি এই মন পৰশা দৃশ্য দেখি প্ৰতিজন প্ৰকৃতিৰ প্ৰেমীকে ৰোমান্টিক কৰি তুলিছে সৃষ্টি হৈছে কবিতা সৃষ্টি হৈছে গীত কহুৱাই যেন কঢ়িয়াই আনিছে শৰতৰ বতৰা শিৱসাগৰৰ পৰা ৰাতুকুমাৰ দাসৰ ৰিপৰ্ট লেংডন বাতৰি।